খানাপাৰাত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা নবনির্মিত আৰক্ষী আয়ুক্ত কাৰ্যালয় পৰিদৰ্শন কৰিছে মুখ্যমন্ত্রী গৰাকী আমি দেখুৱাম নবনির্মিত যি আৰক্ষী আয়ুক্ত কাৰ্যালয় আছে তাত উপস্থিত আছে আমাৰ সাংবাদিক দীপাংকৰ আছে তেওঁ আমাক খবৰ দেখুৱাই যাব আমি পুনৰবাৰ কৈছো খানাপাৰাত উপস্থিত আছে হিমন্ত বিশ্ব শর্মা দীপাংকৰ আহিছো আপোনাৰ ওচৰলৈ দীপাংকর আপুনি যদি মোক শুনা পাইছে সবিস্তাৰে জনাব মিথ্যা বাপৰি পৰিৱেশ আমি দেখুৱাই আছো এই মুহূৰ্তত য'ত দেখিবলৈ সক্ষম হৈছে দৰ্শকসকলে যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নৱনিৰ্মিত যি আৰক্ষী আয়ুক্তালয় আছে সেই কাৰ্যালয়টোৰ বৰ্তমান পৰিস্থিতিৰ বুজ লৈছে লৈ ইয়াত যিসকল শীৰ্ষ আৰক্ষী বিষয়া আছে সেইসকলৰ সৈতে এখন বৈঠকত মিলিত হ'ব আৰু তাৰপিছত তেওঁ সংবাদ মাধ্যমক সম্বোধন কৰিব কিন্তু খুব উন্নয়নমূলক এক কামৰ প্ৰতিচ্ছবি আজি দেখিবলৈ পোৱা গৈছে যদি আমি উল্লেখ কৰোঁ তেতিয়াহ'লে 2023 বৰ্ষৰ ডিচেম্বৰ মাহৰ পৰা অৰ্থাৎ ছটা মাহ পূৰ্বৰ পৰা এই নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল আৰু তাৰপিছত তেওঁ আজি এইক্ষণত আহি পৰিস্থিতি বুজ লৈছে ইয়াত আমি দেখিছোঁ যে আৰক্ষী আয়ুক্ত দিগন্ত বৰা আছে ঠিক একেদৰে প্ৰতিখন জিলা আৰক্ষীৰে ডি চি পি এ চি পি পৰ্যায়ৰ বিষয়াসকল আছে আৰু এটা ৰিভিউ মিটিঙত তেওঁ মুঠত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু মুখ্যমন্ত্ৰীৰ মুঠ ছটাকৈ কাৰ্যসূচী য'ত আমি লক্ষ্য কৰিছিলোঁ যে চি এম ব্লকত জনতা ভৱনত তেওঁ প্ৰথম কাৰ্যসূচীত ৰূপায়িত হৈছিল তাৰপিছত তেওঁ ৰূপনগৰৰ যিটো নৱনিৰ্মিত জিলা আয়ুক্তৰ কাৰ্যালয় যে পূৰ্বে উপায়ুক্তৰ যিটো কাৰ্যালয় আছিলে সেই কাৰ্যালয়টোৰ পৰিস্থিতি বুজ লৈছে তাৰপিছত তেওঁ এয়া তৃতীয় কাৰ্যসূচীত তেওঁ বৰ্তমান অংশগ্ৰহণ কৰিছে য'ত খানাপাৰাৰ আৰক্ষী আয়ুক্তালয় যিটো পুলিচ কমিশ্যনাৰেট যিখন মহানগৰ আৰক্ষীৰ জিলা সেই তাৰ যিটো মুখ্য কাৰ্যালয় হ'ব য'ত 100 ডালৰে পৰা প্ৰতিটো আৰক্ষীৰ যিসমূহ প্ৰযুক্তিবিদ্যাৰে জড়িত থকা যিসমূহ বিষয় থাকিব এই স্থানৰ পৰা এক প্ৰকাৰ নিৰূপণ হ'ব বা তথ্য প্ৰযুক্তিবিদ্যাৰে ইয়াৰ পৰা এক প্ৰকাৰ সমগ্ৰ বিষয়টো পৰিচালিত হ'ব আৰু এই স্থানতে তেওঁ মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছে আৰু যদি কোৱা হওঁ মাত্ৰ ছটা মাহ আমি বিল্ডিংটোৰ পৰিৱেশ দেখুৱাম সুশান্ত ভিতৰৰ পৰিৱেশ যিহেতু আমি নৱনিৰ্মিত ভৱনটোৰ বৰ্তমান পৰিৱেশ দেখুৱাম কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ পিছতে সংবাদ মাধ্যমক সম্বোধন কৰিব আৰু আমি মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে আমি সেই নৱনিৰ্মিত ভৱনটো দেখুৱাই আছোঁ য'ত কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে দেখিছোঁ ভিডিঅ' স্ক্ৰীণত যে আমি 4টা ফ্ল'ৰযুক্ত সেই নৱনিৰ্মিত ভৱনটো যোৱা ডিচেম্বৰ মাহৰ পৰা কাম আৰম্ভ কৰা হৈছিল আৰু এটা আশা কৰিব পাৰি যে চলিত বছৰৰ শেষৰ পিনেই এই ভৱনটো মুকলি কৰা হ'ব আৰু খুব এটা সুন্দৰ পৰিৱেশ কাৰণ কোনোপধ্যে কল্পনা কৰিব নোৱাৰা এটা আমি ছবি এই মুহূৰ্তত দেখিবলৈ পাইছিলোঁ কাৰণ ডিচেম্বৰ মাহ আমি যি সম্ভৱ খুব সম্ভৱ মনত আছে যে 21 ডিচেম্বৰত ইয়াৰ শিলান্যাস কৰিছিলে অমিত শ্বাহ ৰাজ্যৰ দেশৰ গৃহমন্ত্ৰীগৰাকীয়ে তাৰপিছত আমি যিদৰে কামৰ পূৰ্ণগতি দেখিবলৈ পোৱা গৈছিল আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে আহি তেওঁ কিছু ৰিভিউ মিটিঙত অংশগ্ৰহণ কৰিছে আৰু আমি ভিজুৱেলছ দেখুৱাই আছোঁ য'ৰ বৰ্তমান ভৱনটোৰ আৰু কিছুমান পিছতে মুখ্যমন্ত্ৰীয়ে সম্বোধন কৰিব তাৰো আমি পোনপটীয়া সম্প্ৰচাৰ দৰ্শকসকলক দেখুৱাম কাপুৰি দীপাংকৰ হয় কিছু সময় পিছতে তেওঁ যিহেতু সাংবাদিকক সম্বোধন কৰিব এই মুহূৰ্তত আমিও দেখুৱাই গৈছোঁ ভিজুৱেলছ আপুনি লাইনতে আছে নৱনিৰ্মিত আৰক্ষী আয়ুক্তৰ এই কাৰ্যালয় তেওঁ ইতিমধ্যে পৰিদৰ্শন কৰিছে আমাৰ সাংবাদিক দীপাংকৰে আমাক দেখুৱাই গৈছে কেমেৰাত পাৰ্চনে আমাক দেখুৱাই গৈছে আৰু এয়া কাম কাজৰ খতিয়ন লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰপিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক সম্বোধন কৰিব আজি কেইবাটাও বিশেষ কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিছে বহুকেইটা ঘোষণাও আজিৰ দিনটোত কৰিছে আৰু ছ'লাৰ পেনেলৰ কথাও তেওঁ ইতিমধ্যে বা সৌৰ প্ৰকল্পৰ কথাও ইতিমধ্যে তেওঁ ঘোষণা কৰিছে বিদ্যুতৰ কথা তেওঁ ঘোষণা কৰিছে যিটো ৰাজ্যৰ একেবাৰে জ্বলন্ত সমস্যা বুলি ক'ব পাৰি গতিকে তেনেধৰণৰ কিছু গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আজিৰ দিনটোত তেওঁ ব্যস্ত হৈ আছে তাৰ ভিতৰতে তেওঁ এয়া আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈছেগৈ আৰু তাত কামৰ খতিয়ান লৈছে কামৰ বুজ লৈছে আমি পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাই গৈছোঁ